মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আছামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ আগত আজি অনুষ্ঠিত হোৱা এইচ এছ এল চি কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ছ'চিয়েল ছাইন্সৰ ডিছক্ৰিপ্টিভ পাৰ্টৰ হিষ্ট্ৰীৰ ভাগৰ ফুল্লী চলিউচন লৈ উপস্থিত হৈছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই ভিডিঅ'ত থাৰ্টি টু নম্বৰৰ চল্যুচন পাবা অৰ্ মিলাই বাকী যিখিনি আছে সেইখিনি আৰু এটা ভিডিঅ' দি আলোচনা কৰিবলৈ চেষ্টা কৰিম গতিকে তোমালোকে ভিডিঅ'টো বৰ্তমান পৰা শেষলৈ চাবলৈ যত্ন কৰিবা কিয়নো যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীক আজি পৰীক্ষা দিলে তোমালোকে এই ভিডিঅ'ৰ কুৱেশ্যনৰ আন্সাৰৰ লগত তোমালোকৰ পৰীক্ষা দিলে আনচাৰসমূহ মিলাই চাব পাৰা আৰু যিসকলে অহা টু থাউজেণ্ড টুৱেণ্টি ফাইভত এইচ এছ এল চি এক্সামিশ্যন দিবা তোমালোকে এই ভিডিঅ'টো তোমালোকৰ অহা পৰীক্ষাৰ ছ'চিয়েল ছাইন্সৰ ডিছক্ৰিপ্টিভ পাৰ্টৰ মডেল কুৱেশ্যন হিচাপে ইউজ কৰিব পাৰিবা পলাচন মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'ৰ মূল বিষয়বস্তু লৈ যা পোন প্ৰথমতে মই তোমালোকক কুৱেশ্যন পেপাৰৰ প্ৰথম পেজটো দেখাই দিব বিচাৰিছোঁ তাৰপিছত মই তোমালোকৰ আগত কুৱেশ্যন পেপাৰখনৰ ছলুশ্যন আলোচনা কৰিম কুৱেশ্যন নম্বৰ ওৱান স্বদেশী আন্দোলনৰ সময়ছোৱাত জাতীয় শিল্প উদ্যোগর বিকাশ কেনদরে হয়েছিল চমুক বর্ণনা করা চারিমূলাঙ্কর প্রশ্ন আনসার উনিশশো পাঁচ সনের ষোলো অক্টোবর স্বদেশী আন্দোলন আরম্ভ হয়েছিল স্বদেশী আন্দোলনের পটভূমিত বঙ্গদেশর জাতীয় শিল্পর ক্ষেত্ৰত এক অনুকূল পরিবেশর সৃষ্টি হয়েছিল স্বদেশী পণ্যৰ চাহিদা বৃদ্ধি হোৱাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন কুটিৰ শিল্প আৰু কেইবাটাও বৃহৎ শিল্প প্ৰতিষ্ঠা প্ৰতিষ্ঠান গঢ়ি উঠিছিল এইসমূহৰ ভিতৰত সূতা কটা কল ক্ষুদ্ৰ আৰু মজলীয়া তাঁতশাল উদ্যোগ সৰিয়হৰ তেল চাবোন চেনি জুইশলা বিস্কুট আদি কাৰখানা গঢ়ি উঠিছিল রবীন্দ্রনাথ ঠাকুরে প্রতিষ্ঠা করা স্বদেশী ভাণ্ডার স্বদেশী আন্দোলনের ফলস্বরূপে এক উন্নত মান্ডর বস্ত্র প্রতিষ্ঠানত পরিণত হয়েছিল যগেন্দ্র চন্দ্র চৌধুরী আর কৃষ্ণবিহারী হেনর প্রচেষ্টাত প্রতিষ্ঠিত ইন্ডিয়ান স্টোর্টস শরলা দেবীর প্ৰচেষ্টাত প্রতিষ্ঠিত লক্ষ্মী নীল ৰতন সরকারর। উদ্যোগত প্ৰতিষ্ঠিত বংগ লক্ষ্মী কটন মিল আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায়ৰ বেংগল কেমিকেলছ আদি প্ৰতিষ্ঠানত সকলো প্ৰকাৰৰ স্বদেশী সামগ্ৰী বিক্ৰী কৰা হৈছিল বংগদেশৰ ৰাজনৈতিক আন্দোলনক কেন্দ্ৰ কৰি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত শিল্প উদ্যোগৰ বুনিয়াদ গঢ়ি উঠিছিল ঊনৈছশ পাঁচ চনৰ সোতৰ ডিচেম্বৰত আৰ চি দত্তৰ পৌৰ হিতত বাৰাণসীত অনুষ্ঠিত এখন ভাৰতীয় উদ্যোগ সন্মিলনত স্বদেশী আন্দোলন স্বদেশী উদ্যোগসমূহৰ প্ৰচুৰ সম্ভাৱনীয়তা সম্পৰ্কে দেশবাসীক সজাগ কৰি তুলিছিল স্বদেশী আন্দোলনে ভাৰতবৰ্ষৰ ব্যৱসায় আৰু বংগদেশৰ জাতীয় শিল্পৰ ক্ষেত্ৰত নতুন যুগৰ সূচনা কৰিছিল কুৱেশ্যন টু ভাৰতত আইন অমান্য আন্দোলন কেতিয়া আৰম্ভ হৈছিল এই আন্দোলনত গান্ধীৰ ভূমিকা চমুকৈ বৰ্ণনা কৰা ওৱান প্লাছ থ্ৰী ইকুৱেল টু ফ'ৰ ঊনৈছশ ত্ৰিছ চনৰ মাৰ্চ মাহত ভাৰতত মহাত্মা গান্ধীয়ে আনুষ্ঠানিকভাৱে আইন অমান্য আন্দোলন আৰম্ভ কৰিছিল গান্ধীজীৰ নেতৃত্বত আৰম্ভ হোৱা আইন অমান্য আন্দোলনে ভাৰতীয় স্বাধীনতা আন্দোলনত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল কংগ্ৰেছৰ লাহোৰ অধিৱেশনত গ্ৰহণ কৰা পূৰ্ণ স্বাধীনতাৰ বাণীয়ে সমগ্ৰ দেশতে এক বিশেষ আলোড়নৰ সৃষ্টি কৰিছিল মহাত্মা গান্ধীয়ে দাণ্ডিত লোন আইন ভংগ কৰি এক আন্দোলনৰ সৃষ্টি কৰিছিল দেশত পূৰ্ণ স্বাধীনতাৰ বাণী ইখন ঠাইৰ পৰা সিখন ঠাইলৈ বনজুইৰ দৰে বিয়পি পৰিছিল আৰু দেশৰ বিভিন্ন অঞ্চলত হাজাৰ হাজাৰ লোক আন্দোলনত নামি পৰিছিল আন্দোলনৰ ব্যাপকতা ইমান বেছি আছিল যে আনকি বহু ঠাই চৰকাৰৰ অস্তিত্ব নোহোৱা হৈ পৰিছিল হৰতাল পিকেটিং সভা শোভাযাত্ৰা স্বাধীনতা সংগ্ৰামীসকলৰ প্ৰধান কাৰ্যসূচী আৰু কৰ্তব্যত পৰিণত হৈছিল দেশৰ উত্তৰ পশ্চিম সীমান্তত হিমন্ত গান্ধীয়ে গঠন গঠিত কৰা লাল চলাপ পৰিহি পৰিচিত স্বেচ্ছাসেৱী দলে খাজনা আৰু কল কৰকাটল আদায় দিয়া বন্ধ কৰা কাৰ্যসূচী গ্ৰহণ কৰিছিল হিমন্ত গান্ধীৰ আন্দোলন ইমানেই জনপ্ৰিয় হৈছিল যে সেই অঞ্চলত ভালেমান মালৈকে চৰকাৰৰ অস্তিত্বই বিপদাপন্ন হৈ পৰিছিল দুই নম্বৰ অৰ প্ৰশ্ন লৈ অহা ভারতের স্বাধীনতা আন্দোলনত সুভাষ চন্দ্ৰ বসুর ভূমিকা সম্পর্কে আলোচনা করা ভারতীয় জাতীয় কংগ্ৰেছৰ দুবার সভাপতি নির্বাচিত হওয়া সুভাষ চন্দ্র বসু ব্রিটিশ বিরোধিতার বাবে উনিশশ একচল্লিশ সনত কলিকার নিজর ঘরতে গৃহবন্দী করা হয় কিন্তু পুলিশ চোরাংচার বেহু ভাঙি তেওঁ আফগানিস্তান ৰাছিয়া জাৰ্মানী আৰু অৱশেষত ব্ৰহ্মদেশত আৰু মালায়ত উপস্থিত হয় ঊনৈছশ তিয়াল্লিছ চনত তেওঁ বিদেশবাসী জাতীয়তাবাদী নেতা ৰাজবিহাৰী বসুৰ সহযোগত ভাৰতীয় জাতীয় সেনাবাহিনী নাইবা আজাদ হিন্দ ফ'ৰ্চ গঠন পুনৰ গঠন বা পুনৰ গঠন কৰে ঊনৈছশ বিয়াল্লিছ চনৰ মাৰ্চ মাহত বিদেশীবাসী ভাৰতীয়সকলক লৈ ট'কিঅত বহা এখন সভাত ভাৰতীয় স্বতন্ত্ৰ লীগ গঠন কৰা হৈছিল ইয়াৰ পিছত ঊনৈছশ বিয়াল্লিছ চনৰ জুন মাহত বেংককত বহা সন্মিলনত উক্ত লীগৰ সভাপতি হিচাপে ৰাজবিহাৰী বসু নিৰ্বাচিত কৰা হয় আৰু তাতেই ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ পুনৰ জীৱিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় বেংককত ব্যাংকক অধিবেশনে সুভাষচন্দ্র বহুক জাপান নিমন্ত্রণ জানায় জাপানত উপস্থিত হওয়ার পিছতে রাজবিহারী বহুই। ভারতীয় স্বতন্ত্র লীগর সভাপতির আসন ত্যাগ করে সুভাষচন্দ্র বসুক উক্ত পদলে আদরণি জনায় লগতে আই এন এর সর্বোচ্চ মুরব্বী হিসাবে তেওর নাম ঘোষণা করা হয় ঊনৈছশ তিয়াল্লিছ চনৰ একৈছ অক্টোবৰ তাৰিখে তেওঁ ছিংগাপুৰত স্বাধীন ভাৰতৰ অস্থায়ী চৰকাৰ গঠন কৰি ব্ৰিটিছৰ মুক্ত ভাৰত গঠনৰ সংকল্প গ্ৰহণ কৰে ভাৰতীয় জাতীয় নেতা বাহিনীৰ ভাৰতীয় জাতীয় সেনা বাহিনীৰ মূল শ্লোগান আছিল জয় হিন্দ ব্ৰিটিছ আৰু সহযোগীসকলৰ সৈন্যৰ বিপক্ষে ভাৰতীয় জাতীয় সেনা বাহিনীয়ে জাপানৰ লগ লাগি ব্ৰহ্মদেশ ইম্ফল আৰু কোহিমাত যুদ্ধ কৰিছিল বহুৰ বিখ্যাত মোৰ তেজ দিয়া আৰু মই তোমালোকক স্বাধীনতা দিম উক্তিয়ে তেওঁৰ সৈন্যসকলক বৰকৈ অনুপ্ৰাণিত কৰিছিল কিন্তু যুদ্ধত জাপানৰ পৰাজয় আৰু আত্মসমৰ্পণে ভাৰতীয় জাতীয় সৈন্য বাহিনীকো আত্মসমৰ্পণ কৰিবলৈ বাধ্য কৰে এতিয়া মই তোমালোকৰ আগত কুৱেশ্যন নম্বৰ থ্ৰিটো আলোচনা কৰিম কুৱেশ্যন নম্বৰ থ্ৰি থ্ৰীটো হ'ল ফুলগুৰি ধাৱা কেতিয়া সংঘটিত হৈছিল অসমৰ ইতিহাসত এই ঘটনাটো কিয় গুৰুত্বপূৰ্ণ উত্তৰ ফুলগুৰিৰ ধাৱা ওঠৰশ এষষ্ঠি চনত সংঘটিত হৈছিল অসমৰ ইতিহাসত এই ঘটনাটোৰ গুৰুত্বপূৰ্ণ কাৰণ উত্তৰ অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ অধ্যায়ৰ অন্তৰ্গত ফুলগুৰিৰ ধাৱা অসমৰ কৃষক বিদ্ৰোহৰ ক্ষেত্ৰত এক লেখত ল'বলগীয়া ঘটনা সেয়ে এই ঘটনাই ঐতিহাসিক গুৰুত্ব লাভ কৰিছে অসমৰ সামাজিক ইতিহাসত ফুলগুৰিৰ ধাৱাই আছিল খাটি খোৱা শ্ৰেণীৰ লোকৰ প্ৰথমে প্ৰথমটো ব্ৰিটিছ বিৰোধী বিদ্ৰোহ এই বিদ্ৰোহে খাটি খোৱা শ্ৰেণীৰ লোকক এটা গণভিত্তি দিয়ে এই কৃষক বিদ্ৰোহটো হোৱাৰ ঘাই কাৰণ আছিল ওঠৰশ এষষ্ঠি চনত ব্ৰিটিছ চৰকাৰে আঁফু খেতি কৰাটো নিষিদ্ধ কৰে ফুলগুৰি অঞ্চলৰ তিৱা কৃষকসকলে আঁফু খেতি কৰি জীৱন নিৰ্বাহ কৰিছিল চৰকাৰে হঠাতে আফু খেতি বন্ধ কৰি দিয়াত আৰু পাণ তামোলৰ ওপৰতো কৰ লগাব বুলি জনোপ উঠাত ৰাইচ মেল যোগে কৃষকসকল সংঘটিত হৈ ফুলগুৰি ধাৱা সত্ৰপাত ঘটায় এই ঘটনাই পৰৱৰ্তী সময়ত দৰং কামৰূপ আদিত ব্ৰিটিছ শাসকৰ বিৰুদ্ধে এলানি এলানি কৃষক বিদ্ৰোহৰ সূচনা হোৱাত ইন্ধন যোগাইছিল যাৰ বাবে ফুলগুৰি ধাৱা এক ঐতিহাসিক মাত্ৰা লাভ কৰিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু মই ভিডিঅ'টিৰ প্ৰথমতে তোমালোকক কৈছিলোঁ যে ভিডিঅ'টো অকণমান দীঘল হ'ব আৰু এই ভিডিঅ'ত মই তোমালোকৰ আগত কুৱেশ্যন নম্বৰ ওৱানৰ পৰা কুৱেশ্যন নম্বৰ ফাইভ অৰ্থাৎ তোমালোকৰ হিষ্ট্ৰীত অহা টুৱেণ্টি নম্বৰ ফুল্লি চলিউচন কৰি দিম যিহেতু অৰ আছে তিনিটা প্ৰশ্নত অৰত বাৰ নম্বৰ আছে ট'টাল থাৰ্টি টু নম্বৰৰ চলিউচন পাবা আৰু ছয় নম্বৰৰ পৰা জিঅ'গ্ৰাফী আৰু ইকনমিক্স আৰু পলিটিকেলৰো ভিডিঅ' নেক্সট ভিডিঅ'ত পাই যাবা এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰ ৰাইজ সভাসমূহৰ উদ্দেশ্য আৰু ভূমিকা সম্পৰ্কে এটি খতিয়ান দাঙি ধৰা উত্তৰ কোন শতিকাৰ শেষাৰ্ধত কৃষকৰ বিভিন্ন সমস্যা সমাধানৰ অৰ্থে ৰাইত সভাসমূহ গঠন কৰা হৈছিল তেজপুৰ ৰাইত সভাৰ সংগঠনত আৰু কাৰ্যসূচী ৰূপায়ণত বিশেষকৈ লক্ষ্মীকান্ত বৰকাকতি হৰিবিলাস আগৰৱালা লম্বোধৰ বৰা আদি মধ্যবিত্ত শ্ৰেণীৰ লোকে মুখ্য ভূমিকা লৈছিল ঊনৈছশ ত্ৰিছৰ পৰা চৌত্ৰিছ চনৰ আইন অমান্য আন্দোলনৰ সময়ছোৱাত নদুৱাৰ আৰু ছয়দুৱাৰত ৰাইতসভা দুখন যথেষ্ট শক্তিশালী হৈ পৰিছিল পৰৱৰ্তী কালত শিৱসাগৰ আৰু দৰঙতো ৰাইতসভা সভাৰ সংগঠন গঢ়ি উঠিছিল ঊনৈছশ তেত্ৰিছ চনত সৌদ অসম ৰাইত সভা গঠন হৈছিল ইয়াৰ প্ৰথম অধিৱেশন কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈৰ সভাপতিত্বত অনুষ্ঠিত হৈছিল পৰৱৰ্তী সময়ত কংগ্ৰেছ মন্ত্ৰীসভা গঠন হোৱাত ঊনৈছশ ঊনচল্লিছ চনৰ পৰা ৰাইত সভাসমূহৰ কাম কাজ নোহোৱা হৈ আহিছিল আৰু বিভিন্ন অঞ্চলৰ কংগ্ৰেছ সমিতিসমূহে ৰাইত সভাসমূহ সামৰি লৈছিল এতিয়া ৰাইত সভাসমূহৰ মুখ্য উদ্দেশ্যসমূহ হ'ল তোমালোকে ইয়াতে তিনিটা উদ্দেশ্য আছে তোমালোকে যদি তিনিটা উদ্দেশ্য লিখিছা তেতিয়াহ'লে তোমালোকে ফুল মাৰ্ক পাই যাবা ক গ্ৰেজিং কৰ বন্ধ কৰা টো মাটিৰ খাজনা হেৰাগ কৰা গূৰ্ববংগৰ পৰা হোৱা প্ৰৱজন ৰোধ কৰা চ' এইখিনি আছিলে ৰাইজ সভাসমূহৰ উদ্দেশ্য আৰু ভূমিকা এতিয়া কচিন ফ'ৰৰ অলৈ অহা স্বদেশী আন্দোলনত অসমৰ ভূমিকাৰ বিষয়ে সংক্ষিপ্ত বিৱৰণ দিয়া পাঁচ মূলাংকৰ প্ৰশ্ন উত্তৰ বংগভংগৰ পৰিণীতি হিচাপে বিদেশী বস্তু বৰ্জন আৰু স্বদেশী বস্তু গ্ৰহণৰ সিদ্ধান্ত জনসভাত অনুমোদিত হোৱাৰ পিছত এই আন্দোলন স্বদেশী আন্দোলনৰ কেন্দ্ৰভূমি অবিভক্ত বংগদেশত আছিল যদিও বংগদেশক কেন্দ্ৰ কৰি গঢ়ি উঠা এই আন্দোলনটোৱে বংগদেশৰ ভৌগোলিক সীমা অতিক্ৰম কৰি এটা সৰ্বভাৰতীয় ৰূপ পৰিগ্ৰহণ কৰিছিল অসমৰ বিশেষকৈ ব্ৰহ্মপুত্ৰ উপত্যকাৰ ধুবুৰী গৌৰীপুৰ গোৱালপাৰা গুৱাহাটী তেজপুৰ ডিব্ৰুগড় আদি নগৰ অঞ্চলত এই আন্দোলনৰ প্ৰভাৱ পৰিছিল বিদেশী বস্তু বৰ্জন কৰি স্বদেশী বস্তু প্ৰচলনৰ বাবে প্ৰচাৰ চলোৱা হৈছিল ফলস্বৰূপে অসমৰ মানুহে নিমখৰ পৰিৱৰ্তে খাৰ বিদেশী চেনীৰ সলনি বেনাৰসৰ চেনি বিদেশী বস্ত্ৰৰ পৰিৱৰ্তে থলুৱা এৰী মুগা কপাহী আৰু খাদী বস্ত্ৰ ব্যৱহাৰ কৰিছিল ব্ৰিটিছ চৰকাৰে ব্ৰহ্মপুত্ৰ উপত্যকাবাসীক স্বদেশী আন্দোলনৰ প্ৰভাৱৰ পৰা আঁতৰাই ৰাখিবলৈ চেষ্টা কৰিছিল তোমালোকে আৰু অকণমান বঢ়াই দিবা তোমালোকৰ আন্সাৰটো সঠিক হৈ যাব আৰু ফুল মাৰ্ক তোমালোকে ইয়াৰ পৰা পৰীক্ষাত পাই যাবা এইখিনি আছিলে স্বদেশী আন্দোলনত অসমৰ ভূমিকা এতিয়া মই তোমালোকৰ আগত কুৱেশ্যন নম্বৰ ফাইভটো আলোচনা কৰিম অষ্ট্ৰিকসকলে ভাৰতীয় সংস্কৃতিলৈ আগবঢ়োৱা যিকোনো তিনিটা অৱদান লিখা অষ্ট্ৰিকসকলে ভাৰতলৈ ভাৰতীয় সংস্কৃতিলৈ আগবঢ়োৱা যিকোনো তিনিটা অৱদান তলত উল্লেখ কৰা হ'ল নাম্বাৰ ওৱান ধান খেতি কুঁহিয়াৰৰ গুড় তৈয়াৰ কৰাৰ কৌশল অষ্ট্ৰিকীসকলে ভাৰতীয় সংস্কৃতিলৈ আগবঢ়ায় নাম্বাৰ টু কপাহৰ পৰা হোটা উলিয়াই কাপোৰ তৈয়াৰ বা বোৱাৰ সূচনা কৰিছিল নাম্বাৰ থ্ৰী ধৰ্মীয় কাৰ্যত সেন্দুৰৰ ব্যৱহাৰ হালদীৰ ব্যৱহাৰ হাতী পনোৱা কাৰ্যৰ উদ্ভাৱন এই অষ্টিকসকলে কৰিছিল এতিয়া মই তোমালোকৰ আগত এই বুৰঞ্জী বা হিষ্ট্ৰী বিভাগৰ একেবাৰে শেষ প্ৰশ্ন অৰ্থাৎ পাছৰ অৰ্থ লৈ আহিছোঁ অসমৰ বৈষ্ণৱী সাহিত্যৰ বিষয়টি চমুটকা লিখা অসমৰ বৈষ্ণৱী সাহিত্য প্ৰাচীন ভাৰতীয় গ্ৰন্থসমূহৰ ভাৱানুবাদ আৰু স্বায়ানুবাদ লৈয়েই বৈষ্ণৱ সাহিত্যই গঢ় লৈ উঠিছে পঞ্চদশ শতিকাত শংকৰদেৱ আৰু মাধৱদেৱৰ নেতৃত্বত গঢ়ি গঢ় লৈ উঠা নৱ বৈষ্ণৱ আন্দোলনে সেই যুগৰ অসমীয়া সাহিত্যত এক আলোড়নৰ সৃষ্টি কৰিছিল শংকৰদেৱ মাধৱদেৱ আদি সেই যুগৰ ধৰ্মগুৰুসকলৰ সাহিত্য আছিল ৰামায়ণ মহাভাৰত পুৰাণ আদি সংস্কৃত গ্ৰন্থসমূহৰ অসমীয়া অনুবাদ ৰামায়ণ মহাভাৰতৰ আলম লৈয়েই শংকৰদেৱে কীৰ্তন পুথিৰ লগতে ছয়খন অংকীয়া নাট ৰচনা কৰিছিল ঠিক তেনেকৈ মাধৱদেৱৰ নাম ঘোষা আৰু বৰগীতসমূহে অসমীয়া বৈষ্ণৱী সাহিত্যৰ ভঁৰাল চহকী কৰিছে খ্ৰীষ্টীয় ত্ৰয়দশ শতিকাৰ আৰম্ভণিতে মাধৱ কন্দলীয়ে মূল ৰামায়ণখন অসমীয়ালৈ অনুবাদ কৰিছে গুৰু দুজনাৰ পিছতো বৈকুণ্ঠ নাথ ভাগৱত ভট্টাচাৰ্যই কথা ভাগৱত আৰু কথা গীতাৰ ৰচনা কৰি অসমীয়া গদ্য সাহিত্যৰ সূচনা কৰে অনন্ত কন্দলী ৰাম সৰস্বতী আদি বৈষ্ণৱ কবিসকলেও বৈষ্ণৱ সাহিত্য ৰচনা কৰিছিল ছ' মাই ডিয়াৰ ষ্টুডেণ্টছ এইখিনি আছিলে অসমৰ বৈষ্ণৱী সাহিত্যৰ বিষয়েটো মোৰ আলোচনা আশা কৰিছোঁ আজি এই ভিডিঅ'ত মই আলোচনা কৰা থাৰ্টি টু নম্বৰৰ আনচাৰখিনি তোমালোকে ভালকৈ বুজি পাইছে এতিয়া মই তোমালোকৰ আগত কুৱেশ্যন নম্বৰ ছয়ৰ পৰা কুৱেশ্যনসমূহ দেখাই দিম তোমালোকক নেক্সট ভিডিঅ'ত সেইখিনি আনচাৰ কৰি দিবলৈ যত্ন কৰিম কুৱেশ্যন নম্বৰ ছিক্সৰ পৰা এইখিনি জিঅ'গ্ৰাফি হকে কোয়েশিন নম্বর সেভেন এইট এইটোর অথবা নাইন নাইনের অথবা কোশ্চিন নম্বর টেন ওকে টেন সি টেনর অর এটা আছে তোমার এইটা চাই যা কোয়েশিন নাম্বার ইলেভেন তোমালকে চা ইলেভেন অর দিছে ৰাজনীতি বিজ্ঞানৰ পৰা দিছে তোমাল বাকি যেন রক্ষি গল তোমালোকৰ আগত আলোচনা যে এইখান এই মই চেষ্টা কৰিম তোমালোকক হিন্দী ইলেক্ট্ৰিভৰ কুৱেশ্যন পেপাৰৰ চলিশ্যন কৰি দিবলৈ আৰু সোমবাৰে যিহেতু তোমালোকৰ ইলেক্ট্ৰিবৰ কুৱেশ্বিনৰ পৰীক্ষাসমূহ আছে গতিকে সোমবাৰে এডভান্স এছামিছ জিঅ'গ্ৰাফী এৰাবিক এইবিলাকৰো যদি কুৱেশ্বিন যোগাৰ কৰিব পাৰোঁ নিশ্চয় পাৰিম তোমালোকৰ আগত আলোচনা কৰিম আশা কৰিম যিসকল মৰমৰ ছাত্ৰ ছাত্ৰী সেই বিষয়খিনি আছে তোমালোকে নিশ্চয় সেইখিনিও চাই উপকৃত হ'বা এইখিনিয়ে আছিলে আজিৰ এই ভিডিঅ'ৰ বিষয়বস্তু থেংক ইউ ফৰ ৱাচিং